বলবমৰ নামত পুনৰ উদ্ভণ্ডালী একাংশৰ প্ৰশাসনৰ নীতি নিৰ্দেশনাক অংগুষ্ঠ প্ৰদৰ্শন শিৱভক্ত ৰূপধাৰী উদণ্ডৰ নেখা ৰাজপথত উচ্চ সংগীতৰ তালত উদ্যম নৃত্য এইসকল উদণ্ডৰ অদ্ভুত আচৰণ তথা নৃত্য দেখিও আৰক্ষীয়ে এইসকলৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ গুৰুতৰ অভিযোগ আমি দৃশ্য দৰ্শকসকলক দেখুৱাইছো বলবমৰ নামত একাংশ এনেধৰণে ৰাজপথত কৰিছে উদ্ভণ্ডালী আমি দৃশ্য আপোনালোকক দেখুৱাইছো বলবমৰ নামত পুনৰ উদ্ভণ্ডালী কৰিছে একাংশয়ে প্ৰশাসনৰ নীতি নিৰ্দেশনাক অংগুষ্ঠ প্ৰদৰ্শন কৰিছে শিৱভক্ত ৰূপধাৰী উদণ্ড একাংশ যুৱকে নেখাৰ ৰাজপথত উচ্চ সংগীতৰ তালত উদ্যম নৃত্য কৰিছে এইসকল উদণ্ডই অদ্ভুত আচৰণ তথা নৃত্য দেখিও আৰক্ষীয়ে এইসকলৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে একাংশ সচেতন লোকে